শিক্ষানগরী খ্যাত যোরহাট জেলার মাজমজিয়াত স্থিত যোরহাট সরকারী উচ্চতর মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়। স্ত্রী শিক্ষার বাটকটিয়া তথা সমগ্র অসমৰ ভিতৰত এক অগ্রণী শিক্ষানুষ্ঠান। 1933 চনত স্থাপিত এই শিক্ষানুষ্ঠানখনে প্রতিষ্ঠাকালৰে পৰা স্ত্রী শিক্ষাৰ আদর্শ দেখুৱাই সমাজত আলোড়ন সৃষ্টি কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। নারীর মাজত থকা সকলো সম্ভাবনীয়তাক বহিঃপ্রকাশ ঘটাই সমাজ তথা দেশের উন্নয়নত অংশ লব পৰাকৈ যোগ্য করে তোলার অহু পুরুষার্থ চেষ্টা করে আহিছে। ছাত্রীসকলৰ প্রতিভার ক্ষেত্রত নির্ধারণ তথা উৎকর্ষতার প্রণালীবদ্ধ বিকাশৰ বাবে বিদ্যালয়ের সর্বমুঠ 1053 ছাত্রীক অসমৰ 7খন অভয়ারণ্যৰ নামত 7টা দলত ভাগ কৰি প্রতিটো দলৰে তত্ত্বাবধায়ক হিচাপে 6জনকৈ শিক্ষক নিয়োজিত কৰা হৈছে। প্রতিটো দলে বিদ্যালয়ের প্রাতঃসভাত বিভিন্ন দিবস তথা উৎসবৰ লগত সংগতি রাখি একোটাকৈ সাংস্কৃতিক কার্যসূচী পরিবেশন করে। চলিত শিক্ষাবর্ষত 7টা দলেই জৈব বৈচিত্র্যের উপর একোটাকৈ প্রকল্প প্রস্তুত করার লগতে হাতে লিখা আলোচনীও প্রস্তুত করে উলিয়াইছে। প্রতি বছরে বিদ্যালয়ের বার্ষিক খেল ধেমালিত ছাত্রীসকলে খেলত অংশগ্রহণ করে। ইয়াৰ উপৰিও বিদ্যালয়ৰ বহু কেইগৰাকী ছাত্ৰীয়ে ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত ক্ৰীড়াক্ষেত্ৰত পুৰস্কাৰ লাভ কৰি বিদ্যালয়লৈ সুনাম কঢ়িয়াই আনিছে। বিদ্যালয় বাকৰিত প্ৰতি বছৰে অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহুটি 5খন বন্ধু বিদ্যালয় মহাবিদ্যালয় প্ৰাক্তন ছাত্ৰীৰ সহযোগত উলহ মালহেৰে উদযাপন কৰি সমাজলৈ এক সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰাৰ প্ৰয়াস কৰা হয়। এই অনুষ্ঠানতে পালিত গাঁৱৰ মহিলাসকলক নিজ হাতে তৈয়াৰ কৰা সামগ্ৰী বিক্ৰীৰ বাবে বিপণনৰ ব্যৱস্থা কৰি আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ সুযোগ প্ৰদান কৰা হয়। বিদ্যালয়ৰ ছায়েন্স ক্লাবৰ অন্তৰ্গত বিজ্ঞান শিক্ষকসকলক 4টা লেবৰ তত্ত্বাৱধায়ক হিচাপে নিয়োগ কৰা হৈছে আৰু বায়'টিক লেব আৰু অটল টিংকাৰিং লেবৰ শিক্ষকসকলে IIT-ত ইতিমধ্যে 2টা প্ৰশিক্ষণ সম্পন্ন কৰিছে। বিজ্ঞান বিষয়ৰ প্ৰতি আগ্ৰহ বৃদ্ধি কৰিবৰ বাবে দৈনিক ৰুটিনত লেব এক্টিভিটি শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু উল্লেখযোগ্য যে এই বৰ্ষত প্ৰথমবাৰৰ বাবে অপেন লেবৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে। বিশ্ব পরিবেশ দিবসত পরিবেশ সুরক্ষার স্বার্থত বৃক্ষরোপণের লগতে চৰাই চিৰিকটিৰ সুরক্ষার বাবেও ছাত্রীক উৎসাহিত করা হয়। লুপ্তপ্রায় চৰাই চিৰিকটিবিলাকৰ বিষয়ে তথ্য সংগ্রহ কৰি ছাত্রীৰ দ্বারা কৃত্রিম বাহু নির্মাণ কৰি প্রদর্শনীৰ জৰিয়তে ছাত্রীক সজাগ কৰা হয়। প্রাক্তন ছাত্রী সন্থা নিৰে HSLC আৰু HS পৰীক্ষাত ভাল ফল দেখুওৱা ছাত্রীক বিশেষ বৃত্তি প্রদান কৰি সম্বর্ধনা জনায়। বিভিন্ন উদ্ভাবনীমূলক ব্যৱস্থা গ্ৰহণ কৰি আমাৰ বিদ্যালয়ে যোৱা দুবছৰত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্রীক আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। বন্ধু বিদ্যালয় আৰু মহাবিদ্যালয়ৰ লগত বিভিন্ন সময়ত শৈক্ষিক আলোচনা, শ্ৰেণী বিনিময় আৰু বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী সময়ে সময়ে লোৱা হয়। নতুন শিক্ষা আঁচনি NEP 2020ৰ লগত সংগতি ৰাখি দক্ষতা ভিত্তিক উন্নয়নৰ কাৰ্যসূচী অংশ হিচাপে ছাত্ৰীসকলে যাতে ভৱিষ্যতে নিজৰ বৃত্তি নিজেই নিৰ্বাচন কৰিব পাৰে। ষষ্ঠৰ পৰা অষ্টম শ্ৰেণীৰ ছাত্ৰীক বিগত বছৰত ছাত হাউচৰ পৰিৱেশ সৃষ্টি কৰিবলৈ দিয়া হৈছিল। লগতে নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰীসকলক ভোগালী মেলাৰ পৰিৱেশ সৃষ্টি কৰিবলৈ দিয়া হৈছিল। বিভিন্ন ধৰণৰ সংযোগেৰে ছাত্ৰীসকলক তেওঁলোকৰ প্ৰতিভা প্ৰদৰ্শন কৰিবলৈ সক্ষম হয়। আমাৰ বিদ্যালয়ত কেৰিয়াৰ কাউন্সেলিং চেলৰ উদ্যোগত সমূহ শিক্ষকৰ সহযোগত দশমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ছাত্ৰীসকলক প্ৰতি বছৰে 21জন সমল ব্যক্তিৰ দ্বাৰা ভৱিষ্যতে বৃত্তি নিৰ্বাচন কৰিব পৰাকৈ সাজু কৰি তোলাৰ প্ৰয়াস কৰা হয়। ৰাজধানী যোৰহাট নগৰৰ মাজমজিয়াত অৱস্থিত স্ত্ৰী শিক্ষাৰ বাটকটীয়া অনুষ্ঠান যোৰহাট চৰকাৰী বহুমুখী বালিকা বিদ্যালয়ে জন্ম লগ্নৰে পৰা স্ত্ৰী শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে।
বিদ্যাত্মিক আর অবিদ্যাত্মিক সকলো দিক সাঙুরি গুণগত শিক্ষা প্রদানের ক্ষেত্রে আমার শিক্ষক শিক্ষয়িত্রী সকলে অহোপুরুষার্থ চেষ্টা করে আসছে। আমি গৌরবান্বিত যে সংঘবদ্ধ প্রচেষ্টার বিদ্যালয়ের সুনাম রক্ষা করে ডিজিটাল ব্যবস্থার হাতত ধরে আজি আমি আজির অবস্থা পাইছোহি। আমার প্রাক্তন ছাত্রী সংস্থানীর আর বন্ধু বিদ্যালয় সমূহের সহযোগত বিদ্যালয়খনক অনন্য মাত্রা প্রদান করার যে প্রচেষ্টা, সেই প্রচেষ্টাত যাতে সফল হোক তারে কামনা করছো। জয়তু যোরহাট সরকারি বহুমুখী বালিকা বিদ্যালয়। ন ন চিন্তার দলবদ্ধ প্রচেষ্টার বিদ্যালয়খনক আগুয়াই নিবলৈ আমি প্রয়াস করছো। স্ত্রী শিক্ষার অন্যতম বাতকটিয়া অনুষ্ঠান হিসাবে সাংস্কৃতিক নগরী যোরহাটত অবস্থিত এই শৈক্ষিক অনুষ্ঠানটিয়ে গুণগত শিক্ষাৰে বিদ্যায়তনিক আৰু সহবিদ্যায়তনিক দুয়োটা দিশত ছাত্রীসকলক উত্তরণ ঘটায়, আমার জয়যাত্রাত অব্যাহত রখার বাবে সংকল্পবদ্ধ। জয়টু যোরহাট সরকারি উচ্চতর মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়। ধন্যবাদ।